আমাৰ গোলাঘাটৰ আন এগৰাকী কবি আছে আমাৰ মাজত, গোলাঘাট সদৰ কবি সন্মিলনৰ সাংগঠনিক সম্পাদক তথা শিক্ষয়িত্ৰী, এগৰাকী কৃতি শিক্ষয়িত্ৰী বঁটাপ্ৰাপ্ত তেখেত কুমকুম চাংমাই বাইদেউ আছে আমাৰ মাজত। কুমকুম চাংমাই আছে, আমি তেখেতক আমন্ত্ৰণ কৰিছো এইটো কবিতা পাঠৰ বাবে। হয় বাইদেউ, কুমকুম চাংমাই বাইদেউ নমস্কাৰ। নমস্কাৰ, আজি শুভ সন্ধ্যাত আপোনাৰ এটি চৰচিত কবিতা পাঠ কৰি আমাক আপ্লুত কৰিব বুলি আশা কৰিছো, আৰু আপোনাক এটি কবিতা পাঠ কৰিবৰ কাৰণে এই মঞ্চৰ তৰফৰ পৰা অনুৰোধ জনাইছো। নমস্কাৰ সকলোলৈকে, কবি সন্মিলনৰ বিষয়া সভাপতি সম্পাদকে আদি কৰি সঞ্চালিকা মহোদয়লৈ সকলোলৈকে মই শুভেচ্ছা জনাইছো। আজি কবি অবনী চক্ৰৱৰ্তীদেৱৰ স্মৰণত যিহেতু কাব্য সন্ধ্যা আয়োজন কৰা হৈছে, গতিকে মই তেখেতৰে এটা অকণমানি কবিতা পাঠ কৰি দিম বুলি ভাবিছো। যিহেতু এনেকুৱা এটা হিতৰ সন্ধ্যাই সান্ধ্য ভ্ৰমণৰ পৰা আমাৰ মাজৰ সান্ধ্য ভ্ৰমণ কৰিবলৈ যাওঁতে আমাৰ মাজৰ পৰা কবি অবনী চক্ৰৱৰ্তী হেৰাই গৈছিল, আমি পঢ়িবলৈহে পাইছিলোঁ, দেখা নাপালোঁ। গতিকে তেখেতৰ এটা কবিতা ধুমুহাৰ আগমুহূৰ্তত, মই তাকেহে অকণমান পাঠ কৰিবলৈ ওলাইছো, বেয়া নাপায় যদি। হ'ব। ৰৈ ৰৈ বতাহজাক বৈ আছে অথনিৰে পৰা, মেৰ মেৰকৈ ভাঙি পৰিছে ৰঘুমেলা বগোৱা দুই এটা শুকান গছৰ ডাল। পুৰণা হেলুৱৈ ধৰা গছবোৰ এতিয়াও উভলি পৰা নাই। ধুমুহাৰ আগ মুহূৰ্তত শুভেচ্ছাৰে মই মোৰ বন্ধুক জনালো বিদায়। যেতিয়া ধূলিৰ কুঁৱলীত আচন্ন পথ, বতাহে উৰুৱাইছিল তেওঁৰ মুক্ত পতাকা। ধন্যবাদ। ধন্যবাদ, ধন্যবাদ জনাইছো, আৰু এটা সুন্দৰ কবিতাৰে আমাক এই মঞ্চক জীপাল কৰি তোলাৰ বাবে আমি কৃতজ্ঞতা সহকাৰে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছো। দীপ বাইদেউ, আমাৰ মাজত বহু কেইগৰাকী কবি তথা আমাৰ কবি সন্মিলনৰ কৰ্মকৰ্তা আছে, আমি তেখেতসকলৰ পৰা অনুভৱ বক্তব্য বা অথবা চুটিকৈ কবিতা শুনিব পাৰিম নিশ্চয়। আমাৰ মাজত উপস্থিত আছে, আমি তেখেতলৈ শ্ৰদ্ধা জ্ঞাপন কৰিছো। আমি এটা কবিতা শুনিম নহয় জানো সভাপতি মহোদয়? হয়, মই দাদাৰ এটা ভাল কবিতা এটা মই থৈছিলো। হয় হয়, দাদাৰ আজিৰ দিনটোত তেখেতক শ্ৰদ্ধা জনাই। আৰু এই কবিতাটো আছিলে মানে নগাঁৱৰ পটভূমিত, আমাৰ ইয়াত এখন ভেৰভেৰী বুলি গাঁও আছিলে। হয় হয়, এই ভেৰভেৰীত, আৰু মোৰ মনত পৰে সেই সময়ত ৰাম গগৈ ছাৰ, চক্ৰৱৰ্তী দা আৰু সেই সময়ৰ প্ৰধান সম্পাদক আনন্দ দত্তদেৱ আমাৰ ইয়ালৈ নগাঁৱলৈ আহিছিলে। আৰু আনন্দ দত্তদেৱৰ শহুৰেকৰ ঘৰ ইয়াতে বৰজহা বুলি এখন গাঁও আছে, তাত আছিলে। সেইদিনা ৰাতি আমি একেলগে আছিলো তাতে, আৰু তেতিয়া এই কবিতাটো দাদাই আমাক শুনাইছিলে। আৰু এটা চৰিত্ৰৰ কথা কৈছিলে যে হেবাং কছাৰী গাঁতত পৰিল বুলি, হেবাং কছাৰী বুলি এটা চৰিত্ৰৰ কথা কৈছিলে, আজিও মোৰ মনত পৰে। যিয়ে নহওক, সেই সময়ৰ সেই কবিতাটো মই আজি তেখেতক শ্ৰদ্ধা জনাই পাঠ কৰিব বিচাৰিছো। আৰু এই কবিতাটো সপ্তদশকৰ কণ্ঠস্বৰ বুলি উত্তৰ স্বাধীনতা যুগৰ শ্ৰেষ্ঠ অসমীয়া কবিতাৰ সংকলনত শ্ৰদ্ধাৰ আনন্দ বৰমুদয়দেৱে সংকলন আৰু সম্পাদনা কৰিছে, ইয়াতে সংকলিত হৈছে। আৰু মই কবিতাটো অকণমান পাঠ কৰি তেখেতলৈ শ্ৰদ্ধা জনাওঁ বুলি ভাবিছো। ভেৰ ভেৰীত এৰাতি, ৰাতিৰ বতাহত বিজুলীৰ চাবুকাহানি কদমত গুচি যায় ছোৱাৰী। কাৰ কথা শুনো এনেহেন দিন মোৰ, চিগাৰেটৰ ছাইৰে কেৱল ভৰাই গ'ল টেবুলৰ ছাইদানি। কবিতাৰ সতে কোনোকালে কাৰো ক'তো আপোচ নহয়, কণ্ঠৰুদ্ধ কৰি ওলাই যায় কবিতাৰ কাঁড়। কাগজৰ বাতৰিত কেৱল খবৰ হয় চুৰুলীয়াৰ কাজী নজৰুল। সময়ৰ সব্যসাচী সাজু থাকে আজিওতো আবৃত্তিৰ প্ৰস্তুতি পৰ্বত। স্কুলৰ মজিয়াত নাঙঠ পিঙঠ এজাক শিশুৱে কামিজ খামুচি থাকে এতিয়াও মোৰ, ভেৰ ভেৰীৰ পিটনিত ক্ৰমশঃ ডুবি যাওঁ ডুবি যাওঁ।
কেৰাচিনৰ চাকিত ইছমাইল দৰজিয়ে তথাপি কামিজ সিয়ে আজি ৰাতি হেনো যাব তেওঁ যাত্ৰাৰ গান, আজি ৰাতি হেনো গাব তেওঁ যাত্ৰাৰ গান, গফুৰৰ ল'ৰাটোৰ লগাটোৱে তেওঁৰ পুৱা ৰাতিও সপোনতে সুহুৰিয়াই মাতি লৈ যায় সেই কেঁচা আলিটোৱেদি। তুমি আহিছানে কেতিয়াবা, তুমি আহিছানে, টৰ্চৰ পোহৰত কেৱল আবেদুল খালেকৰ মাকৰ কবৰ দেখি, ঘাঁহ বন গজি গজি, ঘাঁহ বন গজি গজি বতাহত বাজবিন। তুমি আহিছানে কেতিয়াবা কবি, ডেৰকুৰি বছৰীয়া কবৰৰ বাগান বাৰীলৈ। এইটোৱে আছিলে কবিতা, মোৰ প্ৰিয় কবিতা এটাৰ তেখেতৰ। মই এই কবিতাটোৰে তেখেতলৈ শ্ৰদ্ধা নিবেদন কৰিছো। আমি কৃতাৰ্থ হলো আমাৰ শ্ৰদ্ধাৰ সভাপতি মহোদয়ৰ কণ্ঠত আমি এটা সুন্দৰ কবিতা শুনিলো আৰু তেখেতলৈ কৃতজ্ঞতা সহকাৰে ধন্যবাদ জ্ঞাপন কৰিছো। আমি অদিতি চক্ৰৱৰ্তীৰ কণ্ঠত এটি কবিতা শুনিম। হয় হয় বাইদেউ, ধন্যবাদ, শুনা পাইছে মোক? হয় বাইদেউ, এই আছিল গোলাঘাট জিলা কবি সন্মিলনৰ সহকাৰী সম্পাদক, বোকাখাট মহকুমা কবি সন্মিলনৰ সম্পাদক তথা এগৰাকী প্ৰবক্তা, ৰাজনীতি বিজ্ঞান বিভাগৰ আৰু দুবাৰ নে তিনিবাৰ হল আপোনাক মই কিয় জানো ৰাজনীতিৰ মাজত বিচাৰি পাওঁ, নাজানো, বুৰঞ্জী আছিলে হয়। আচলতে আপোনাক পাহৰি যাব নিবিচাৰো, সেইকাৰণে বুৰঞ্জী কথালৈ মনত নেপেলাওঁ। আৰু ৰাজনীতি বিজ্ঞান মোৰ ভাল লাগে, বুৰঞ্জী মই পঢ়া নাছিলো। ঠিক আছে, ধন্যবাদ, ধন্যবাদ পুনৰবাৰ বাইদেউক ধন্যবাদ জ্ঞাপন কৰিছো, মনাল শইকীয়া বাইদেউ আছিলে। আজি বিশেষকৈ এই মুহূৰ্তত মই ধন্যবাদ জ্ঞাপন কৰিছো সদৌ অসম কবি সন্মিলনক, মাননীয় প্ৰদীপ শইকীয়া ডাঙৰীয়া সভাপতি আৰু প্ৰধান সম্পাদক ডাঙৰীয়া উজ্জ্বল পাগম ডাঙৰীয়া, যিহেতু আধুনিক অসমীয়া কবিতাৰ এক অংগস্বৰূপ অসমীয়া কাব্য সাহিত্যৰ ইতিহাসক লিখিলে যিগৰাকী কবিৰ নাম বাদ দিব নোৱাৰি, যাক আওকাণ কৰি অসমীয়া কবিতাৰ ইতিহাস আমি সম্পূৰ্ণ বুলি নাভাবো। যিগৰাকী ব্যক্তি অতি কম সময়ৰ ভিতৰতে অসমীয়া কাব্য সাহিত্যলৈ বিশেষ আৰু সাৱলীল ভূমিকা আছে, তাৰে এগৰাকী হ'ল অৱনী চক্ৰৱৰ্তী আমি জানো। আৰু সেয়েহে সদৌ অসম কবি সন্মিলনে, যিহেতু সদৌ অসম কবি সন্মিলনৰ গঠনত আৰু এই কবি সন্মিলনক আগুৱাই নিয়াত তেখেতসকলৰ অভূতপূৰ্ব অৰিহণা আছিল। কবিতাক বিশেষকৈ সাহিত্যৰ মাজতো অসমীয়া ভাষা সাহিত্যৰ যি সংগঠন আছে, বৃহৎ সংগঠন অসম সাহিত্য সভাৰ বাদেও যে কবিতাৰ বিকাশৰ বাবে এক বিশেষ প্ৰাসংগিকতা যি সময়ত আহি পৰিছিলে, স্বনামধন্য পথাৰ কবি ৰাম গগৈ তথা নৱকান্ত বৰুৱাৰ প্ৰমুখ্যে তথা ছৈয়দ আব্দুল মালিকদেৱেও তাৰ প্ৰাসংগিকতা ব্যক্ত কৰিছিল আৰু তেনেদৰে কবিতা সংগঠনৰ কাৰণে তেখেতসকলে উঠি পৰি লাগিছিল আৰু ই সাহিত্য সভাকো বিশেষভাৱে তেওঁলোকে ইয়াৰ দ্বাৰা অনুপ্ৰেৰণা যোগাইছিল বা শক্তিশালী কৰিছিল। আৰু তেনেখনত এই অৱনী চক্ৰৱৰ্তী ডাঙৰীয়াৰ অৰিহণা আমাৰ কবি সন্মিলনৰ মজিয়াত যথেষ্ট সাৱলীল আছিল আৰু সেই অৰিহণাৰ কথা আমি সদায় সোঁৱৰো। আৰু সেইদৰে প্ৰতি বছৰে এইদৰে 12 নৱেম্বৰ দিনটোত আমি অসমৰ চুকে কোণে সেই এইগৰাকী ব্যক্তিক হয়তো প্ৰচাৰ বিমুখভাৱে হ'লেও আমি পালন কৰি আহিছো। আমি গোলাঘাটতো মনত আছে 12 চনতো আমি পালন কৰিছো, তাৰ পাছতো পালন কৰিছো, কেন্দ্ৰীয়ভাৱে পালন কৰিছো, তাৰপিছত আমাৰ গংগামোহন মিলি ডাঙৰীয়া আহিছে, তেওঁলোকৰ পৰা প্ৰেম গগৈ ডাঙৰীয়া আছিলে, আমি এইদৰে পালন কৰিছো, প্ৰতি বছৰে এনেকে পালন কৰি আহিছো যিহেতু তেখেতৰ প্ৰতি আমাৰ শ্ৰদ্ধা আছে। গতিকে আজি গোলাঘাট জিলা কবি সন্মিলনক এই ক্ষেত্ৰত সহযোগিতা আগবঢ়াবলৈ দিয়াৰ বাবে মই সম্পাদক হিচাপে ডিফেন্স বৰিয়াক শ্ৰদ্ধা নিবেদন কৰিছো। আৰু আমাৰ সৈতে আছে আমাৰ গোলাঘাট জিলা কবি সন্মিলনৰ নয়ন শইকীয়া ডাঙৰীয়া, বিশেষ কাৰণত তেখেতৰ মোবাইলটোৰ আজি জুমত আহিব পৰা নাই, মোক বাৰম্বাৰ ফোন কৰিছে। তেখেতেও সদৌ অসম কবি সন্মিলনলৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছে আৰু কবিগৰাকীৰ প্ৰতি তেওঁৰ শ্ৰদ্ধা নিবেদন কৰিছে। আৰু আমি ধন্যবাদ জ্ঞাপন কৰিছো আমাৰ এই মঞ্চত আহি আমাক বক্তব্য আৰু কবিতাৰে জীপাল কৰা প্ৰাক্তন সভাপতি প্ৰেম গগৈ ডাঙৰীয়া, তেখেতৰ উপস্থিতি আচলতে আমাৰ বাবে আমাক ধন্য কৰিলে, তেখেতক আমি ধন্যবাদ জ্ঞাপন কৰিছো। আমাৰ মাজত উপস্থিত থকা যিসকল আমন্ত্ৰিত কবি, প্ৰাংশু প্ৰাঞ্জল প্ৰমুখ্যে, মীনাক্ষী শইকীয়া বৰা প্ৰমুখ্যে, আমাৰ দেৱৰাজ মিলি প্ৰমুখ্যে, আমাৰ শিখা বাইদেউ কবিতা পাঠ কৰিলে, মৌচুম বুঢ়াগোহাঁই কবিতা পাঠ কৰিলে, আমাৰ মাজত কবিতা পাঠ কৰিলে তামুলী বাইদেউৰ কবিতা পাঠ কৰিলে,
এনেকে যিকোনো ব্যক্তি আমাক কবিতাৰ উপস্থাপনলৈ কুমকুমাইত আমি তেওঁলোকলৈ ধন্যবাদ জ্ঞাপন কৰিছো। অনুষ্ঠানটি জীপাল হৈ পৰিল আৰু আমি আপ্লুত হলো। তাৰ ওপৰত আমি ধন্যবাদ জ্ঞাপন কৰিছো আমাৰ এই মঞ্চত উপস্থিত থকা যি যিকোনো দৰ্শক বিশিষ্ট ব্যক্তি তেখেতসকলক আমি ধন্যবাদ জ্ঞাপন কৰিছো। ধন্যবাদ জ্ঞাপন কৰিছো ভূপেন চক্ৰৱৰ্তী ডাঙৰীয়া বিশিষ্ট আবৃত্তিকাৰ আৰু কবি অবনী চক্ৰৱৰ্তীৰ স্নেহৰ ভাতৃ। তেখেতৰ মন্তব্য বক্তব্য আৰু তেখেতৰ কবিতাই আমাক জীপাল কৰিলে। ধন্যবাদ জ্ঞাপন কৰিছো অনিমা দেউৰী বাইদেউ, সদৌ অসম কবি সন্মিলন তথা উত্তৰ পূব ভাৰতৰ বৃহত্তম কাব্য সংগঠন কবি সন্মিলনৰ মুখপত্ৰ নতুন কবিতাৰ সভাপতি অনিমা বৰুৱা দেউৰী বাইদেউ আছিলে আমাৰ মাজত উপস্থিত। আৰু উপস্থিত আছে আমাৰ মাজত সদৌ অসম কবি সন্মিলনৰ এই অনলাইন কাৰ্যসূচীৰ অন্যতম এগৰাকী গুৰুধৰোতা ব্যক্তি প্ৰচাৰ সম্পাদক হেমন্ত ভাৰতী মৰিগাঁৱৰ পৰা আছে। তেখেতলৈ ধন্যবাদ জ্ঞাপন কৰিছো আমি আয়োজক মণ্ডলী হৈ। ধন্যবাদ জ্ঞাপন কৰিছো নিজৰ সন্ধিয়া সময়টো সদায় কবি সন্মিলনৰ বাবে অৰ্থাৎ অসমীয়া কবিতাৰ বিকাশৰ বাবে উৎসৰ্গা কৰিছে দুগৰাকী টেকনিকেল পাৰ্চন হয় তেওঁলোক অনুষ্ঠানত, কিন্তু তেওঁলোক কবি আবৃত্তিকাৰ বা তেওঁলোক একোগৰাকী সংগীতজ্ঞ হয়। মৰিয়া শইকীয়া ভূঞা বাইদেউ দুলীয়াজানৰ পৰা আছে তেখেত, আৰু আমাৰ নগাঁৱৰ পৰা আছে প্ৰবণ শৰ্মা ডাঙৰীয়া আছে, তেওঁলোকলৈ ধন্যবাদ জ্ঞাপন কৰিছো। ধন্যবাদ জ্ঞাপন কৰিছো অনুষ্ঠানটোত সহযোগিতা কৰাৰ বাবে কাব্য নন্দিনীৰ সম্পাদক ডক্টৰ লক্ষ্মী গগৈ বাইদেউ অধ্যাপক গুৱাহাটীৰ পৰা আছে। ধন্যবাদ জ্ঞাপন কৰিছো নগাঁৱৰ পৰা থকা সঞ্জীৱ সাগৰ চৌধুৰী প্ৰচাৰ সাংগঠনিক সম্পাদক। ইয়াৰ উপৰি আমাৰ মাজত অদিতি চক্ৰৱৰ্তী বাইদেউৰ উপস্থিতি বক্তব্য আৰু কবিতাই আমাৰ অনুষ্ঠানটোৰ সৌষ্ঠৱ বৃদ্ধি কৰিলে, তেখেতলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছো। ধন্যবাদ জ্ঞাপন কৰিছো হিমাক্ষী দুৱৰা বাইদেউ, কৌশল্যা বায়ন হাজৰিকা বাইদেউ, আমাৰ মাজত উপস্থিত থকা পবিত্ৰ গগৈ ডাঙৰীয়া যিগৰাকী ব্যক্তিয়ে তেখেতে কবি সন্মিলনৰ বাবে ডিব্ৰুগড়ত ভূমি প্ৰদান কৰিছে তেখেতক আমি ধন্যবাদ জ্ঞাপন কৰিছো। প্ৰকাশ গৌতম ডাঙৰীয়া আমাক নেপালৰ পৰা কৃতাৰ্থ কৰিলে ধন্যবাদ জ্ঞাপন কৰিছো। প্ৰবীণ কুমাৰ নাথ ধন্যবাদ জ্ঞাপন কৰিছো। ঋত্বিক চক্ৰৱৰ্তী ডাঙৰীয়া, শিখা বেজবৰুৱা বাইদেউ, কাৰ্তিক চন্দ্ৰ তালুকদাৰ যোৰহাটৰ পৰা আছে, টুনমণি বৰদলৈ বাইদেউ তথা কবি সন্মিলন এগৰাকী কেন্দ্ৰীয় কৰ্মকৰ্তা ভৱেন চন্দ্ৰ নাথ ডাঙৰীয়া আছে আমাৰ মাজত, সংগীত হাজৰিকা বৰদলৈ বাইদেউ, দীপাংকৰ সূত্ৰধাৰ, সকলো ব্যক্তি যিসকল আমাৰ মাজত উপস্থিত আছে আৰু যিসকলৰ নাম মই এই মুহূৰ্তত ল'ব পৰা নাই, সকলোৰে উপস্থিতিৰে সহযোগিতা আৰু আশীষ আৰু শুভেচ্ছাৰে আজি অনুষ্ঠানটি জীপাল হ'ল। সেইকাৰণে আপোনালোকক পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছো। আৰু আমাৰ ভাল লাগিল কি অদিতি চক্ৰৱৰ্তী বাইদেৱে জাৰ্মানী বাৰ্লিন তথা ফ্ৰান্সত আমাৰ এই মৰমৰ চেনেহৰ কবিগৰাকীৰ কেন্দ্ৰ কৰি অনুষ্ঠিত হোৱা যি চিনেমাৰ কথা ক'লে, ভিডিঅ' কথাছবিৰ কথা ক'লে, সেইখিনি আমি প্ৰদৰ্শন কৰাৰ বাবে আমাৰ মাননীয় সভাপতি আৰু সম্পাদকেও কথা দিলে, আজি প্ৰতিজ্ঞাবদ্ধ হ'ল। আমি অতি আশাবাদী আৰু আমি আমাৰ ভাল লাগিব সেয়া দেখিবলৈ পায়। আৰু তাৰ উপৰি কবিতাৰ সমগ্ৰ কথা যি ক'লে আমি বহু আশাবাদী। সদৌ অসম কবি সন্মিলনৰ কিছুমান সৃষ্টিৰে আমাক সঁচাকৈ বহুত উপকৃত কৰিছে আমাৰ কাব্যপ্ৰেমীসকলক, যিদৰে পথাৰ কবি ৰাম গগৈ যিখন কাব্য সংকলন অসমীয়া সাহিত্যত ই অদ্বিতীয়, এখন বৃহত্তম কাব্য সংকলন আৰু নাই। তেনেদৰে হাত সমুদ্ৰত শংখ বাজিল নে তেনেকুৱা ধৰণৰ কবিতা পুথিৰ পৰা ধৰি আমাৰ কেইবাগৰাকী ব্যক্তিৰ তেনেকৈ সমগ্ৰ গ্ৰন্থ প্ৰণয়ন কৰিছে। তেজপুৰ অধিৱেশনতো যোৱাবাৰ যিকেইখন গ্ৰন্থ প্ৰণয়ন কৰিছে অসমীয়া কাব্য সাহিত্যৰ সাহিত্যৰ বাবে ই এক চহকী কৰি গৈছে ভঁৰালৰ বাবে এক অনবদ্য সংযোজন। গতিকে আমি আশাবাদী অৱনীশ্বৰপতি ডাঙৰীয়াৰ কাব্য সংকলন আমি পাম পৰিয়াল তথা আমাৰ কবি সন্মিলনৰ যৌথ উদ্যোগত, গতিকে আমি অতিকৈ আশাবাদী। আৰু শেষত আমি সকলোলৈ সশ্ৰদ্ধ প্ৰণিপাত আৰু শ্ৰদ্ধা জনাইছো। আৰু আমাৰ যি নিয়ম সেই অনুসৰি আমি আজি অনুষ্ঠানটিৰ সামৰণি মাৰিম। আৰু মনালিছা শইকীয়া বাইদেউ পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছো। আমি অনুষ্ঠান সামৰণি মাৰিম সদৌ অসম কবি সন্মিলনৰ যি কাব্য মন্ত্ৰ ৰূপ জ্যোতি প্ৰসাদ আগৰৱালা দ্বাৰা বিৰচিত সেই কাব্য মন্ত্ৰটোৰে আমি তিনিবাৰ সমস্বৰে উচ্চাৰণ কৰি আজি অনুষ্ঠানৰ পৰা আমি বিদায় ল'ম। আৰু কাব্য মন্ত্ৰটি হয়তো আমি স্ক্ৰীণত যদি পাওঁ প্ৰবণ শৰ্মা ডাঙৰীয়া ভাল লাগিব, নহলে পুনৰ পৰা আপোনালোকৰ আগত মই এবাৰ উচ্চাৰণ কৰি দিছো। আমি তাৰপিছত তিনিবাৰ সমস্বৰে উচ্চাৰণ কৰিম। হয়, সেয়া আছিল কাব্য মন্ত্ৰটি আছিল সুন্দৰ যে ফুলাৰ মন্ত্ৰ অসু ৰাত্ৰি মাতে সেয়েহে আজি ইমান ফুল প্ৰভাতে প্ৰভাতে। গতিকে সকলোৰে বহাখনৰ পৰা ঠিক হৈ এই কাব্য মন্ত্ৰটি তিনিবাৰ সমস্যাৰে উচ্চাৰণ কৰিম আৰু ইয়াৰ পাছতে আজি অনুষ্ঠানৰ সামৰণি পৰিব। সুন্দৰে যে ফুলাৰ মন্ত্ৰ অহু ৰাত্ৰি মাতে অহু ৰাত্ৰি মাতে আজি ইমান ফুল প্ৰভাতে প্ৰভাতে আজি ইমান ফুল প্ৰভাতে প্ৰভাতে সুন্দৰে যে ফুলাৰ মন্ত্ৰ অহু ৰাত্ৰি মাতে প্ৰভাতে প্ৰভাতে
সুন্দরে যে ফুলের রাত্রি মাতে হে আজি ইমান ফুল প্রভাতে অনুষ্ঠান শ্রাদ্ধ আর উপনয়নত যে অকাঙ্ক্ষিত ভুল হল তার বাবে আমি ক্ষমাপ্রার্থী আর এইদরে পরবর্তী সময়ত আপনার সকলের সহযোগিতা উপস্থিতি কামনা করছো আর সকলে সুন্দর কামনা করছো ধন্যবাদ শুভরাত্রি হয়।